নমস্কাৰ, মই আচাৰ্য বিনয় কাশ্যপ। আজি আমি জানিম যে মংগল দেৱতা যেতিয়া লগ্নৰ পৰা 11th হাউচত ভ্ৰমণ কৰি থাকিব, কেনেকুৱা ধৰণৰ ফল মংগল দেৱতাই জাতক বা জাতিকাক দিব ট্ৰেনজিটৰ সময়ত, গোচৰৰ সময়ত। মনত ৰাখিব, আমি গোচৰৰ ওপৰত আলোচনা কৰি আছো। গোচৰ দুই ধৰণে চাব পাৰি। এটা হ'ল লগ্ন কুণ্ডলীৰ পৰা গোচৰ চাব পাৰো আৰু চন্দ্ৰ কুণ্ডলীৰ পৰাও পাৰো। আমাৰ টপিকটো কি হয় যে লগ্ন কুণ্ডলীৰ পৰা আমি বিচাৰ কৰি আছো। আহিবলগীয়া ভিডিঅ'ত আমি চন্দ্ৰ কুণ্ডলীৰ পৰাও গ্ৰহৰ গোচৰৰ বিষয়ে জানিম। চাওক, জন্ম কুণ্ডলীৰ পৰা যেতিয়া 11th হাউচত মংগল দেৱতা ভ্ৰমণ কৰি থাকিব, সেনেকুৱা সময়ত জাতক বা জাতিকা কি প্ৰভাৱ পৰিব মংগলৰ, তাৰ ওপৰত আজি আলোচনা কৰিম। আমাৰ টপিকটো হ'ব মাৰ্চ ইন 11th house from Lagna, not during transit. ঠিক আছে, এইটো হল আমাৰ টপিক যে ট্ৰেনজিটৰ সময়ত মংগল দেৱতা কি ফল দিব। চাওক, তাৰ আগতে আমি বুজি পাব লাগিব যে মংগল দেৱতা কুণ্ডলী এখনৰ কাৰণে শুভ ফলদায়ী গ্ৰহ হয় নে অশুভ ফলদায়ী গ্ৰহ হ'ব, সেইটো আমি কেনেকে গম পাম। চাওক, প্ৰথমতে আমি জানি লওঁ যে মংগল দেৱতা এটা ৰাশিত কিমান দিন থাকে, এপ্ৰক্সিমেটলি 45 days থাকিব। মাৰ্চ পাৰ চাইন কিমান থাকিব, 45 days approximately, ঠিক আছে। আৰু এই মংগল দেৱতা কুণ্ডলীখনত যেতিয়া এই 45 দিন ভ্ৰমণ কৰি থাকিব, যিহেতু 45 দিন এটা দীঘলীয়া সময় হয়, ভাল ৰিজাল্ট কৰিব নে বেয়া ৰিজাল্ট কৰিব, এইটো জানাৰ আগতে খুব ইণ্টাৰেষ্টিং হয় চাবজেক্টটো। মনত ৰাখিব, 11th হাউচ ইচ্ছাপূৰ্তিৰ ঘৰ, ঠিক আছে। মংগল দেৱতা ইচ্ছাপূৰ্তিৰ গ্ৰহ নহয়, টুইষ্ট মনত ৰাখিব। মংগল দেৱতা ইচ্ছাপূৰ্তি গ্ৰহ নহয়, মংগল দেৱতা সদায় আদেশ শুনা গ্ৰহ। মংগল দেৱতা টাস্কত বিলিভ কৰা গ্ৰহ, কৰ্মত বিলিভ কৰা গ্ৰহ। যে কিবা এটা হ'ব তাৰ পৰা তাৰ আশা পূৰণ হ'ব তেনেকুৱা নহয়। মংগলে আশা পূৰণ কৰাত সহায় কৰা গ্ৰহ, কিন্তু নিজে আশা ফুলফিল কৰা প্লেনেট নহয়। চাওক, মংগল দেৱতা যদি কুণ্ডলী এখনত 1, 5, 9, 4, 10 এনেকুৱা ভাৱত থাকে, তেনেহলে শুভ ফলদায়ী গ্ৰহ হয়। আৰু যদি শুভ জেগাত উচ্চ হয়, তেনেহলে শুভ ফলদায়ী গ্ৰহ হয়। বা শুভ গ্ৰহৰ লগত যদি জুতি বান্ধি থাকে, গুড প্লেনেট, তেনেহলে শুভ ফলদায়ী গ্ৰহ হয়। আৰু মংগল কেতিয়া অশুভ ফলদায়ী গ্ৰহ কেতিয়া হ'ব, 6, 8, 12 ভাৱৰ অধিপতি হয়, ডেবিলেটেড যদি হয়, নিজ যদি হয় অশুভ ফলদায়ী গ্ৰহ হ'ব। বা কনজাংশন উইথ ইভিল প্লেনেট, তেনেহলে অশুভ ফলদায়ী গ্ৰহ হয়। আৰু থাৰ্ড আৰু 11th হাউচত কি হয়, যিহেতু উপচয় ভাৱ হয়, তাত মংগল দেৱতাৰ কাৰকত্ব বৃদ্ধি হয়। চাওক, কুণ্ডলী মাধ্যম আমি বুজিব চেষ্টা কৰি, মংগল দেৱতা এতিয়া কুণ্ডলী এখত আমি মেষ লগ্ন লৈছো, লগ্ন যিকোনো হ'ব পাৰে। মনত ৰাখিব, লগ্ন ইজ অলৱেজ ফাৰ্ষ্ট হাউচ বুলি মনত ৰাখিব। লগ্ন সদায় প্ৰথম ভাৱ হ'ব, ঠিক আছে। যদি ইনকেছ আমি লগ্ন কুণ্ডলীৰ পৰা চাওঁ, কিন্তু চন্দ্ৰ কুণ্ডলীৰ পৰা চালে চন্দ্ৰ য'ত বহি আছে সেইটো প্ৰথম ভাৱ হ'ব, সেইটো বস্তু মনত ৰাখিব। আমি মেষ লগ্ন লৈ আছিলো, যিহেতু ফাৰ্ষ্ট হাউচ, 11th হাউচ মানে কি হ'ব, কুম্ভ ৰাশি। 11 ৰাশিটো আমি নকওঁ ইয়াতে, মাৰ্চ। 11th হাউচটো কি হয়, যে আশা ফুলফিল কৰা গ্ৰহ হয়, ঘৰ হয়। ডিজায়াৰ অফ ফুলফিলমেণ্ট ইয়াৰ পৰা আহে। ইয়াৰ মানে কি হয়, বৃদ্ধিৰ কাৰক ঘৰ হয়। আৰু মংগল দেৱতা যিহেতু বৃদ্ধি নিজে নকৰে,
ঠিক আছে বৃদ্ধি নিজে নকৰে বা নিজে ইচ্ছা ফুলফিল নকৰে মংগল দেৱতা থাকিলে সদায় অলপ ষ্ট্ৰাগল থাকিব ছেপাৰেটিভ টেন্ডেঞ্চি থাকিব কিন্তু নিজে মংগল দেৱতাই সকলো বস্তু দি নিদিয়ে যেনেকে শনি বৃহস্পতি দিব পাৰে যে মই দিছো ভাল হ'বই মংগলৰ গাত সেই গুণটো নাই সেইকাৰণে মংগল দেৱতাৰ কাৰকত্ব 11 হাউচত নিউট্ৰেল হৈ যায় ইয়াতে নিউট্ৰেল হ'ব 11 হাউচত যেতিয়া মংগল দেৱতা ভ্ৰমণ কৰিব না ই শুভ ফল দিব না অশুভ ফল দিব মাৰ্চ কি হ'ব নিউট্ৰেল না ই শুভ ফল কৰিব or অশুভ না ই শুভ ফল দিব না ই অশুভ ফল দিব তো সেইকাৰণে 11 হাউচত যেতিয়া মংগল দেৱতা ট্ৰেনজিট কৰি থাকিব তাৰ পৰা আমি বৰ বিশেষ ৰিজাল্ট এটা ল'ব নোৱাৰো যিটো গতানুগতিক হয় সেইটোৱে চলি থাকিব সেই 45 দিন সময় না বহুত বেছি উত্থান হ'ব জাতকৰ না বহুত বেছি পতন হ'ব এটা হেৰিত থাকি যাব ঠিক আছে তো সেইটো কাৰণে মনত ৰাখিব বাকী এটা ঘৰৰ তুলনাত 11 হাউচত মংগল দেৱতা তথস্থ ভূমিকা হৈ যায় ইয়াতে মংগল দেৱতাক বৰ বিশেষ শুভ ফল বা অশুভ ফল পোৱা নাযায় ঠিক আছে তো ইয়াতে ষ্টেটিক হৈ যাব মংগল দেৱতা না শুভ ফল দিব না অশুভ ফল দিব সেইকাৰণে ইয়াতে ভয় কৰাৰ কথাও নাই বা চিন্তা কৰাৰ কথাও নাথাকে যে মংগলে 11 হাউচত ভ্ৰমণ কৰিব কিবা অসুবিধাত পেলাব নেকি বা কিবা মোক শুভ ফল দিব নেকি বা ভয়ংকৰ কিবা এটা লাভ হ'ব নেকি তেনেকুৱা একো বস্তু মংগল দেৱতাই নকৰে আশা কৰো আপোনালোকে বুজি পাইছে যে 11 হাউচত মংগল দেৱতাই কি পৰিণাম দিব একৰ্ডিং টু দ্য নেচাৰ অফ দ্য প্লেনেট সেইটো হিচাপত মংগল দেৱতাই যদি 11 হাউচত ভ্ৰমণ কৰে তেওঁৰ যিটো ডেট নেচাৰ আছে নেচাৰৰ ভিতৰত যিখিনি পৰে ভাল হলে অকমান ভাল দিব বেয়া হলে অকমান বেয়া বঢ়াই দিব বৰ বিশেষ ভালো নকৰে বৰ বিশেষ বেয়াও নকৰে 11 হাউচত নিউট্ৰেল কৰি দিয়ে মংগল দেৱতাক আশা কৰো এই সৰু সৰু ভিডিঅ'বোৰ বুজাত অলপ হলেও সহায় হ'ব মনত ৰাখিব দুখন কুণ্ডলী একে নকৰিব জন্ম লগ্ন কুণ্ডলীখন আৰু ট্ৰেনজিট কুণ্ডলীখন দুখন বেলেগ বেলেগ হয় আমি বেলেগ বেলেগকে ইয়াক চোৱা উচিত এনেকুৱা সৰু সৰু ভিডিঅ' আপোনালোকৰ সন্মুখত মই প্ৰায় লৈ থাকিম যদি মোৰ ভিডিঅ' চাই ভাল লাগে তেনেহ'লে ইয়াক লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব ধন্যবাদ